বন্ধুসকল এটা ভিডিঅ'ৰ আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্টটো হ'ল সেই ভিডিঅ'টোৰ অডিঅ' কোৱালিটি। আপোনাৰ ভিডিঅ' লাগিলে যিমানে ভাল নহওক কিয়, আপোনাৰ যদি অডিঅ' কোৱালিটি বেয়া তেতিয়াহ'লে কিন্তু আপোনাৰ ভিডিঅ' কোনোদিনাখন ৰেংক নকৰে। কাৰণ আপোনাৰ ভিডিঅ' কোৱালিটি চাই মানুহে আপোনাৰ ভিডিঅ'টো নাচায়, আপুনি কি ক'ব বিচাৰিছে সেইটো চাইহে মানুহে আপোনাৰ ভিডিঅ'টো চায়। সেইবাবে আপুনি যদি ইউটিউবত আপোনাৰ ভিডিঅ' বনাইছে তেতিয়াহ'লে আপোনাৰ কিন্তু অডিঅ' কোৱালিটি একেবাৰে ভাল হ'ব লাগিব। মানে আপুনি কি কৈছে মানুহে সেই কথাটো বুজি পাব লাগিব। যদি মানুহে বুজিয়ে নাপায় তেতিয়াহ'লে মানুহে আপোনাৰ ভিডিঅ'টো কিয় চাব? সেইবাবে আপুনি আপোনাৰ ভিডিঅ' বনাওঁতে প্ৰথমতে আপুনি আপোনাৰ অডিঅ' কোৱালিটিটো ঠিক কৰি ল'ব লাগিব, আৰু তাৰ বাবে আপোনাক এটা ভাল মাইক লাগিব। বৰ্তমান মই যোনটো মাইক ব্যৱহাৰ কৰিছোঁ সেইটো হ'ল বয়া BY-M1 মাইক, কিন্তু আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ৱায়াৰলেছ মাইক, আৰু সেইটো হ'ল আপোনাৰ K8 ৱায়াৰলেছ মাইক। এইটো এটা ৱায়াৰলেছ মাইক আৰু ইয়াৰ ৰেঞ্জটো হ'ল 20 মিটাৰ। আপুনি আপোনাৰ মোবাইল বা আপোনাৰ কেমেৰাত যদি আপুনি লগাই পেলাই আপুনি 20 মিটাৰ দূৰৰ পৰা আপুনি আপোনাৰ ভিডিঅ' শ্বুটিং কৰে তেতিয়াহ'লে কিন্তু আপোনাৰ ইয়াত ধুনীয়া চাউণ্ড হ'ব, মানে ইয়াৰ অডিঅ' কোৱালিটিটো ভাল হ'ব। ময়ো নাজানো ইয়াৰ অডিঅ' কোৱালিটিটো বৰ্তমান কেনেকুৱা, কিন্তু মই আজি আপোনালোকক দেখুৱাম যে ইয়াৰ চাউণ্ড কোৱালিটিটো কেনেকুৱা বা আপোনাৰ অডিঅ' কোৱালিটিটো কেনেকুৱা, আৰু ইয়াৰ আনবক্সিং কৰিও মই আপোনালোকক দেখুৱাম আজি। আনবক্সিং মানে মই আপোনাৰ যেতিয়া অনলাইনৰ পৰা প্ৰথমতে আহিছে, ফ্লিপকাৰ্টৰ পৰা আহিছিলে, সেইটো মই প্ৰথমতে আপোনাৰ খুলি চাইছিলোঁ, কিন্তু মই আজি আপোনালোকক সম্পূৰ্ণ ইয়াত কি কি আছে, ইয়াৰ কেনেকুৱা ধৰণৰ আপোনাৰ ইয়াৰ পেকেজিং, এই সকলোবোৰ এই ভিডিঅ'ত দেখাবলৈ গৈ আছোঁ। তেন্তে আহকচোন চাওঁ ইয়াৰ কিনো আছে। বন্ধুসকল, এইটো হ'ল K8 ৱায়াৰলেছ মাইক। আগতে মই এইটো এবাৰ খুলিছোঁ, হ'লেও মই আপোনালোকক দেখুৱাবলৈ এবাৰ আকৌ আনবক্সিং কৰি দেখুৱাইছোঁ। ভিতৰত আপোনাৰ এনেকুৱা ধৰণৰ এটা বক্স আপোনাৰ আহিব, আৰু ভিতৰত আপুনি এইটো এটা কানেক্টৰ, আপোনাৰ যোনটো মোবাইলত লগাব টাইপ C, আপোনাৰ মোবাইলত টাইপ C হ'ব লাগিব, তেতিয়া সেইটো লাগিব টাইপ C। আৰু এইটো আপোনাৰ যোনটো ৰিচিভাৰ, আপোনাৰ যোনটো মাইক্ৰ'ফোন, যোনটো কলাৰত লগাব, সেইটো আপোনাৰ মাইক্ৰ'ফোনটো এনেকুৱা ধৰণৰ। এইটো ফৰ্ম ওপৰত দিয়া আছে, আৰু আপোনাৰ মাইকটো এনেকুৱা ধৰণৰ চাওক। ফৰ্মটো দেখিলে ভালেই যেন লাগিছে, আৰু ভিতৰত আপোনাৰ এখন মেনু দিছে আৰু এখন গাইড দিছে। আপোনাৰ যোনখিনি পঢ়িবলৈ ইমান দৰকাৰ নপৰে, কাৰণ আমি গোটেইখিনি হয়তো ইয়াত চালে গমেই পাই যাম, চ' এইটো বাদ দিছোঁ বাৰু মই। আৰু ভিতৰত আপোনাৰ এইটো এটা টাইপ C চাৰ্জিং কেবল দিছে ভিতৰত। এইটো আপোনাৰ টাইপ C টু USB আপোনাৰ চাৰ্জিং কেবল এটা, সৰু চুটি শ্বৰ্ট কেবল এটা দিছে। আপোনাৰ টাইপ C সৰু চাৰ্জাৰ এডাল দিছে, ইমানটোৱে আপোনাৰ 1 ফুট খুব বেছি। চ' এইখিনিয়ে। আপোনাৰ কোম্পানীয়ে কৈছে যে 20 মিটাৰ ৰেঞ্জলৈকে এইটো আপোনাৰ কাম কৰিব। মানে আপুনি যদি মোবাইলত লগাই পেলাই 20 মিটাৰ দূৰলৈকে যায়, হ'লেও আপোনাৰ চাউণ্ড ৰেকৰ্ডিং হ'ব ইয়াত। ৱাইডলি কম্পেটেবল, এইটো আপোনাৰ আচলতে ইয়াত দেখুৱাইছে আপোনাৰ আইফোনৰ, কিন্তু আপুনি যদি আইফোনত ব্যৱহাৰ কৰে তেতিয়াহ'লে আপুনি এক্সট্ৰাকৈ এটা প্লাগ কিনিব লাগিব, আপুনি এটা OTG কিনিব লাগিব। আৰু আপোনাৰ মোবাইল যদি মাইক্ৰ' হয়, মানে আপোনাৰ যদি মাইক্ৰ' USB হয়, তেতিয়াহ'লে আপোনাৰ এনেকুৱা এটা ল'ব লাগিব। চাওক, এনেকুৱা এটা এডাপ্টাৰ আপুনি ল'ব লাগিব। এইটো আপোনাৰ টাইপ C টো আপোনাৰ মাইক্ৰ', তাৰপিছত এইটো আপুনি ইয়াত ভৰাই লওক, আৰু আপোনাৰ মাইক্ৰ' USB মোবাইল ভৰালে আপোনাৰ এইটো কাম কৰিব। মই এতিয়া যোনটো মাইক দি আপোনাৰ ভিডিঅ'টো বনাই আছে সেইটো হ'ল আপোনাৰ বয়া মাইক, আপোনাৰ এইটো বয়া, কিন্তু মই আপোনালোকক এতিয়া ইয়াৰ ভইচ চেক কৰি শুনাম। ইয়াৰ আপোনাৰ ভইচ কোৱালিটি মই আপোনালোকক শুনাম এতিয়া। ত' এতিয়া মই মোৰ বয়া মাইকটো খুলি পেলাই এইটো মাইক লগাই লৈছোঁ। আপোনাৰ এইটো গ্ৰীণ কালাৰ হৈ যাব, আপোনাৰ গ্ৰীণ ব্লিংক এটা হৈ যাব ইয়াত। আপুনি তেতিয়াই গম পাব যে আপোনাৰ মাইকটো কানেক্ট হৈ গ'ল। এতিয়া মই এইটো মোৰ কলাৰত লগাই লৈছোঁ, আপোনালোকক মই ভইচ কোৱালিটি শুনাই আছোঁ। হেল্ল' মাইক টেষ্টিঙৰ আপোনালোকে চাই আছে AXOM Tech 20 চেনেলটো, আৰু আজি আপোনালোকৰ ওচৰত মই লৈ আহিছোঁ K8 ৱায়াৰলেছ মাইক। 20 মিটাৰলৈকে আপোনাৰ ইয়াত ভইচ কানেক্টিভিটি থাকিব আৰু নইজ কেঞ্চেলেশ্যন থাকিব। পেকেটৰ কোৱালিটিটো হ'ল আপোনাৰ এনেকুৱা, ইয়াত আপোনাৰ এটা কেবল থাকিব, আৰু এইখিনি সম্পূৰ্ণ। ভইচ কোৱালিটি কেনেকুৱা হৈছে মই এতিয়ালৈ গম পোৱা নাই, কিন্তু আপোনালোকে নিশ্চয় শুনিছে চাগে। লগতে ইয়াত কিছুমান মেনু আছে, এইখিনিয়ে। আৰু এটা কথা, আপোনালোকে যদি মাইকটো ব্যৱহাৰ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে কিন্তু আপোনাৰ মোবাইলত গৈ ছেটিঙত গৈ OTG অন কৰিব লাগিব। OTG অন নকৰিলে আপোনাৰ এই মাইকটোৱে কামত নিদিব। আৰু আপোনালোকে কিবা এক্সটাৰ্নেল এপছৰ পৰা যদি আপুনি আপোনাৰ ভিডিঅ' ৰেকৰ্ডিং কৰে, যেনে আপোনাৰ ধৰি লওক অপেন কেমেৰাৰ পৰা যদি আপুনি ভিডিঅ' ৰেকৰ্ডিং কৰে, তেতিয়াহ'লে আপোনালোকে তাত গৈ ভিডিঅ' ছেটিঙত গৈ আপোনালোকে অডিঅ' চ'ৰ্চত গৈ আপোনালোকে এক্সটাৰ্নেল মাইকটো অন কৰি ল'ব লাগিব, তেতিয়াহে আপোনাৰ অপেন কেমেৰাত কাম দিব বা আপোনাৰ অন্য চ'ৰ্চত কাম দিব।
সো এইটো মই আপোনাৰ ফ্লিপকাৰ্টৰ পৰা কিনিছোঁ 630 টকা দি পেলাই আৰু লগতে মই এই কানেক্টৰটো কিনিছোঁ আপোনাৰ 205 টকা দি ফ্লিপকাৰ্টৰ পৰাই কাৰণ মোৰ মোবাইলটো মাইক্ৰ USB হে ছাপোৰ্ট কৰে টাইপ C ছাপোৰ্ট নকৰে তেন্তে বন্ধুসকল আশা কৰিছোঁ আপোনালোকে এই মাইকটোৰ বিষয়ে সকলো কথা জানিলে আৰু ইয়াৰ অডিঅ' কোৱালিটিৰ বিষয়ে আপোনালোকে গম পালে যদি আপুনি ভাবে যে আপোনাৰ অডিঅ' কোৱালিটি ভাল নহয় তেতিয়াহ'লে আপুনি এনেকুৱা এটা মাইক ল'ব পাৰে খুব এটা বেছি দাম নহয় আপোনাৰ 630 টকামান লয় আৰু কোনোবা সময়ত আপোনাৰ 530 টকাটো পায় আপোনাৰ কেতিয়াবা 600 টকাটো পায় এইটো আপোনাৰ অনলাইনত আপুনি চাই থাকিব আপুনি মানে ফ্লিপকাৰ্ট বা এমাজন আপুনি এইটো চাই থাকিব আপুনি কমতো পাই যাব আৰু কিনাৰ আগতে আপুনি এইটো কথাও মন কৰিব যে আপোনাৰ মোবাইলটো টাইপ C ছাপোৰ্ট কৰে নে নকৰে যদি নকৰে তেতিয়াহ'লে কিন্তু আপুনি এটা এডাপ্টৰ এক্সট্ৰাকৈ ল'ব লাগিব যোনটো মই আপোনাক এই ভিডিঅ'টোত দেখুৱালোঁ তো আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পালে যদি ভাল পালে তেন্তে প্লিজ ভিডিঅ' লাইক কৰক আৰু কমেণ্ট কৰক আৰু চেনেলটোলৈ যদি আপুনি নতুনকৈ আহিছে প্লিজ চেনেল ছাবস্ক্ৰাইব কৰক আজিলৈ মানে অসম টেক 20 চেনেলটো চাই থকাৰ বাবে আপোনাক সকলোকে মই ধন্যবাদ জনাইছোঁ